আপোনালোকে বাৰু কেঁচা হালধিৰে লোকেল চিকেনৰ জাল খায়নে? এনেদৰে ঠাণ্ডাৰ বতৰত খাই বৰ মজা লাগে। বলকচোন আজি তাকে বনাওঁ। হেল্ল' এভৰিৱান, নমস্কাৰ খুলুমবাই। খিনি বনাবৰ কাৰণে এপোৱা ওজনৰ লোকেল মুৰ্গীৰ মাংস লৈ লৈছোঁ। লগতে লৈ লৈছোঁ কেঁচা হালধি এডোখৰ, তেজপাত, শুকান জলকীয়া, আদা, নহৰু, গোটা জিৰা, গোটা ধনিয়া আৰু গোটা জালুক। লগতে লৈছোঁ 3টা পিঁয়াজ আৰু এটা গোটা নহৰু। তাৰপিছত মছলাখিনি মই এতিয়া গ্ৰাইণ্ড কৰি ল'লোঁ আৰু ইফালে 2টা আলু ফ্ৰাই কৰি লৈছোঁ এনেদৰে ৰঙাকৈ। পিছত আলু ভজা তেলখিনিতে দিলোঁ 2টা শুকান জলকীয়া, 2 খিলা তেজপাত আৰু পিঁয়াজ ভাজি ল'লোঁ। পিঁয়াজখিনি ভাজি লোৱা হোৱাৰ পিছত মই ইয়াতে গ্ৰাইণ্ড কৰি লোৱা মছলাখিনিও ভাজি ল'লোঁ। মছলাখিনিৰ পৰা কেঁচা গোন্ধ যোৱালৈ ভাজি লোৱাৰ পিছত মই ইয়াতে দি দিলোঁ মুৰ্গীৰ মাংসখিনি। আৰু কেঁচা হালধিৰ অলপ বেনিফিটছৰ বিষয়ে জানো বলক। ইয়াত কাৰ্বহাইড্ৰেট, প্ৰটিন, ফাইবাৰ, এণ্টিঅক্সিডেণ্ট থাকে আৰু হালধিৰ সেৱনে লিভাৰক ডিটক্স কৰে আৰু লগতে ব্ৰেইন, স্কিন, হাৰ্ডিৰ বিষৰ বাবে বহুত উপকাৰী। মই এতিয়া মাংসখিনি ৰঙা হোৱালৈ অলপ ভাজি লোৱাৰ পিছত আলু আৰু ইয়াতে পানী এড কৰি দিলোঁ। তাত ঢাকনি লগাই থৈছিলোঁ 10 মিনিটৰ বাবে। ঢাকনিখন খুলি 10 মিনিটৰ পিছত অলপ টেষ্ট কৰি চালোঁ, নিমখ কম হৈছিল। তাৰপিছত নিমখ আৰু গৰম মছলা দি গেছটো কৰি দিলোঁ বন্ধ। লাষ্টত দিলোঁ এয়া ধনিয়াৰ পাত ওপৰেদি ছটিয়াই দিলোঁ। দেখিছেনে কি ধুনীয়া হৈছে? আৰু এয়া কালাৰটো চাওকচোন, কি ধুনীয়া লোভনীয় হৈছে নহয় জানো? এইখিনি দেখি মই এতিয়া পিছে ৰ'ব পৰা নাই দেই ভোকত। মই এতিয়া এইখিনিৰ জুতি লওঁ, দায়দোষ নধৰিব দেই। আজি মোৰ ক্ষুদ্ৰ ভ্লগটো ইমানতে আছিল। ৰেচিপিটো চাই কেনে পালে জনাবলৈ নাপাহৰিব কমেণ্ট কৰি আৰু লগতে ফ'ল' কৰি দিব। তো আজিলৈ আহিছোঁ, বাই বাই।